2026 নির্বাচনৰ পৰিকল্পনা সমাপ্ত বিজেপিৰ মাথু বাকি কাৰ্যকৰী কৰিবলৈ কি কৰিব কেনেকৈ কৰিব বাজপেয়ী ভৱনত পাঠ পঢ়ালে মুখ্যমন্ত্ৰীয়ে 2026ৰ বিধানসভা নিৰ্বাচনত কিদৰে যুঁজত নামিব তাৰ পৰিকল্পনা 2024তে সমাপ্ত কৰিছে ৰাজ্যিক বিজেপিয়ে কেনে ধৰণৰ কাবৰ জৰিয়তে ৰাজ্যৰ কাক চাপিব তাৰ ৰণকৌশল প্ৰস্তুত গেৰুৱা বাহিনীৰ লোকসভা নিৰ্বাচনৰ সময়ত নিয়োগ কৰা জিলা প্ৰভাৰীসকলে কিমান লোকে লাভ কৰা নাই চৰকাৰী আঁচনি মুখ্যমন্ত্ৰীৰ সমুখত বাজপেয়ী ভৱনত দাঙি ধৰিলে তথ্য ৰাজ্যিক কাৰ্যকৰ্তাৰ সমীক্ষাসমূহৰ ভিত্তিত ৰাজ্যৰ কাক চাপিব বিজেপিয়ে এতিয়া দলৰ ফালৰ পৰা এই পপত্ৰখিনি স্কেনিং কৰি ইয়াৰ নাম ঠিকনা এই গোটেইবিলাক দলৰ ফালৰ পৰা চৰকাৰক দিয়া হ'ব আৰু চৰকাৰে জিলা উপায়ুক্ত নিয়ম নীতিৰ আধাৰত চৰকাৰে যি ধৰণে কামবোৰ আগুৱাই লৈ যাব লাগে সেই ধৰণে আগুৱাই লৈ যাব 126জন প্ৰভাৰীয়ে প্ৰদান কৰা তথ্য অনুসৰি ইকনমিক ছাৰ্ভেৰ প্ৰপত্ৰ অনুসৰি আমি দেখা পালো যে 21 লাখ পৰিয়ালে অৰুণোদয় আঁচনি ৰেচন কাৰ্ড থকাৰ পিছতো পোৱা নাই 2026ৰ পূৰ্বে 21,000 ৰাস্তা মেৰামতি বা নিৰ্মাণ কৰিব চৰকাৰে 37,000 নামঘৰে এতিয়াও লাভ কৰা নাই চৰকাৰৰ আঁচনি নিযুত বইনা আঁচনিত 3 লাখ ছোৱালীয়ে কৰিছে আবেদন 21 লাখ মানুহে আবেদন কৰিছে বীমাৰ বাবে দলৰ ফালৰ পৰা এই সকলো তথ্য স্কেনিং কৰি 2026ৰ পূৰ্বে চৰকাৰে কৰিব এই কাম হ'ব এইসমূহ কাম কৰাৰ লগতে বিধানসভাৰ উপনিৰ্বাচনৰ বাবেও আমি সাজু হোৱাৰ কথা ক'লে মুখ্যমন্ত্ৰীয়ে সুন্দৰ আঁচনি লৈ এই সংকল্পখিনি যিখিনি আমি লোকসভা নিৰ্বাচনৰ আগত দিছিলোঁ সেই সংকল্পখিনি যাতে আমি বিধানসভা নিৰ্বাচনৰ আগত আমি পৰিপূৰ্ণতা দিব পাৰোঁ প্ৰভাৰীসকলৰ বৈঠকতে আলোচনা কৰা হয় লোকসভা নিৰ্বাচনৰ সম্পৰ্কত এইবাৰ লোকসভা নিৰ্বাচনত 92টা সমষ্টিত বিজেপি জয় হোৱাৰ বিপৰীতে 37টা সমষ্টিত জয় হ'ব নোৱাৰাসকলে কাৰণ দাঙি ধৰিলে মুখ্যমন্ত্ৰীৰ সমুখত যিসকলে বিভিন্ন কাৰণত বিজয়ী হ'ব পৰা নাই প্ৰায় 37টা সমষ্টি তেওঁলোকেও নিজৰ নিজৰ প্ৰতিবেদন দিলে আমি ৰাজনৈতিক আলাপ আলোচনাও যিখিনি কৰিব লাগে আমি কৰিলোঁ আৰু ভাৰতীয় জনতা পাৰ্টি বিধানসভা নিৰ্বাচনৰ কাৰণে নিজক প্ৰস্তুতি পৰ্বও লাহে লাহে আৰম্ভ কৰিব বিজেপিৰ এই ৰণনীতিয়ে 2026ৰ 100+ৰ সপোন কিদৰে বাস্তৱত ৰূপায়ণ কৰে সেয়া হ'ব লক্ষণীয় কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট